গুড মৰ্ণিং এভৰিৱান সকলোকে স্বাগতম ত' বন্ধুসকল যদিহে আপোনালোকে হেণ্ডলক এণ্ড টেক্সটাইলত যদি এপ্লাই কৰিছিলে তেতিয়াহ'লে আপোনালোকে নিশ্চয় গম পাইছে যে বিছ ফেব্ৰুৱাৰীৰ পৰা ইয়াৰ এক্সাম ডেট অনুষ্ঠিত কৰা হ'ব তো আপোনালোকে নিশ্চয় গম পাইছে আৰু প্ৰায় সংখ্যক কেণ্ডিডেটে এডমিট কাৰ্ড ডাউনলোড কৰিছিল আৰু অসম চৰকাৰেও এডমিট কাৰ্ডৰ যি লিংক ডাউনলোড কৰা লিংক এক্টিভেট কৰি দিছিল কিন্তু সেই লিংক আকৌ বন্ধ কৰিব লগা হ'ল ত' বিছ তাৰিখে যিহেতু একজাম পতাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল কিন্তু সেই বিছ তাৰিখৰ এক্সাম ডেটটো পচপন কৰি দিয়া হৈছে ত' কিয় সেই এক্সাম পচপন কৰিলে আৰু লগতে কেতিয়াকৈ নতুনকৈ এক্সাম পাতিব সকলোবিলাক এইটো ভিডিঅ'ত জনাম তো আপোনালোকে এই ভিডিঅ'টি শেষলৈকে চাই থাকিব তো যদি সেই নতুন হয় তেতিয়াহ'লে এনেধৰণৰ সুন্দৰ সুন্দৰ চাকৰি ইনফৰ্মেশ্যন সদায় লাভ কৰিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে কাষৰে থকা বেলাইকণটো প্ৰেছ কৰিব যিমান পাৰে এই ভিডিঅ'টি সকলোতে শ্বেয়াৰ কৰিব বন্ধুসকল এই পৰীক্ষাটো বাতিল কৰা কি কাৰণ আছিল আৰু লগতে কেতিয়া নতুনকৈ এক্সাম ঘোষণা কৰিছে ডেট সেইটো সকলোবিলাক এখন বাতৰিকাকতত প্ৰকাশ হৈছে তো আপোনালোকক সেই বাতৰিকাকতত দেখাব চেষ্টা কৰিম তো চাব পাৰে আপোনালোকে ইয়াত হস্ততাঁত আৰু বস্ত্ৰ শিল্পৰ সঞ্চালকৰে অহা বিছ ফেব্ৰুৱাৰীত ৰাজ্যজুৰি এশটা চতুৰ্থ শ্ৰেণী পদৰ পৰীক্ষা অনুষ্ঠিত কৰাৰ দিন ধাৰ্য কৰে হৈছিল যদিও সেয়াৰ শেষ মুহূৰ্তত বাতিল কৰা হৈছে শনিবাৰৰ স্কুল খোলা দিনতে পৰীক্ষা পতাক লৈ একাংশ বিদ্যালয়ে তীব্ৰ বিৰোধিতা কৰে যাৰ বাবে সঞ্চালকয়ে বিছ ফেব্ৰুৱাৰীত পৰীক্ষা বাতিল কৰি আঠাইছ ফেব্ৰুৱাৰীত অনুষ্ঠিত কৰিবলৈ সিদ্ধান্ত লোৱা বুলি জনা গৈছে তো আপোনালোকে নিশ্চয় গম পালে যে বিছ ফেব্ৰুৱাৰীত একজামটো হ'ব লগা আছিল কিন্তু বিছ ফেব্ৰুৱাৰীত শনিবাৰ পৰা উদ্দেশ্যৰে স্কুল কিছুমানে আন্দোলন কৰিলে বিৰোধিতা কৰিলে যাৰ ফলত বিছ ফেব্ৰুৱাৰীৰ পৰা আঠাইছ ফেব্ৰুৱাৰীলৈ বাতিল কৰিবলৈ সক্ষম হয় ত' এইটোৱে আছিল আজিৰ ভিডিঅ' যদিহে আপোনালোকে এই ডিপাৰ্টমেণ্টত ষষ্ঠ তাঁত আৰু বস্ত্ৰ শিল্প এই ডিপাৰ্টমেণ্টত যদি এশটা গেট পদত যদি এপ্লাই কৰিছিল যদিহে আপোনালোকে এক্সামৰ বাবে ৰখি আছে তেতিয়াহ'লে আপোনালোকে কেইটামান দিন পাইছে প্ৰিপেৰেশ্যন কৰিবলৈ আপোনালোকে পঢ়ক আৰু বেষ্ট দিবলৈ চেষ্টা কৰক ত' যদিহে আপোনালোকে চাই ভাল পালে ভিডিঅ'টি লাইক কৰিব য'তে আৰু লগতে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব যিসকলে এতিয়ালৈকে জনা নাই ত' আঠাইছ তাৰিখৰ পৰা ইয়াৰ এক্সাম হ'ব ত' আজিলৈ ইমানেই আছিল এনেধৰণৰ সুন্দৰ সুন্দৰ চাকৰি ইনফৰ্মেশ্যন সদায় লাভ কৰিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে কাষত থকা বেল আইকনটো প্ৰেছ কৰিব ত' আজিলৈ ইমানেই আছিল নমস্কাৰ